নমস্কাৰ ষ্টুডেণ্ট, মই অপূৰ্ব আৰু আপোনালোকে চাই আছে ইউটিউব চেনেলজনক ষ্টাডি আৰু ইনফো। বন্ধুসকল, আন দিনৰ দৰে আজিও লৈছোঁ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ, গতিকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকিব, কাৰণ ইয়াৰ প্ৰতিটো খবৰে আপোনাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ। আৰু বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি চেনেলটোলৈ নতুনকৈ আহিছে বা আগতে পূৰ্বতে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব, কাষত থকা বেল আইকনটো প্ৰেছ কৰিব যাতে আমাৰ এনেধৰণৰ নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকৰ সকলোৰ কাগজ যায়। আৰু বন্ধুসকল, যদি ভাল লাগে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। প্ৰথমটো খবৰ, সোণ ক্ৰয় কৰিম বুলি ভাবি থকাসকললৈ আহিছে এটা বেয়া খবৰ, কাৰণ প্ৰতিদিনে বৃদ্ধি পাই আহিছে সোণৰ দাম। আৰু বুধবাৰে সৰ্বকালৰ অভিলেখ ভংগ কৰি সোণৰ মূল্য হ'লগৈ প্ৰতি দহ গ্ৰামত 53,860 টকা, আৰু এদিন পূৰ্বে ইয়াৰ দাম আছিল 53,742 টকা। সূত্ৰত প্ৰকাশ পোৱা মতে বিশুদ্ধতাৰ ওপৰত নিৰ্ভৰ কৰি নিৰ্ধাৰণ কৰা হৈছে সোণৰ মূল্য। বুধবাৰে প্ৰকাশ পোৱা তথ্য অনুসৰি 99.9% বিশুদ্ধতা থকা সোণৰ প্ৰতি দহ গ্ৰাম মূল্য 53,842 টকাৰ পৰা বৃদ্ধি হৈ 53,860 টকা হ'লগৈ। আনহাতে ৰূপৰ মূল্য বৰ্তমান বজাৰত কিছু নিম্নগামী হোৱা পৰিলক্ষিত হৈছে। দিল্লীত প্ৰতি কিলোগ্ৰাম ৰূপৰ মূল্য হ'ল 66,448 টকাৰ পৰা হ্ৰাস হৈ 66,100 টকা হৈছেগৈ। চৰকাৰী কৰ্মচাৰীলৈ আহিছে সুখবৰ, ৰাজ্যৰ বিত্ত বিভাগে শেহতীয়াকৈ সকলো কোষাগাৰলৈ এক গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰিছে। আৰু এই নিৰ্দেশনাত কোষাগাৰৰ সকলো বিষয়াক 1 আগষ্ট 2020ৰ পৰা জুলাই মাহৰ দৰমহা সংক্ৰান্তীয় সকলো লেনদেন যাৱতীয় পৰীক্ষাৰ অন্তৰ আদায় দিবলৈ নিৰ্দেশ দিয়া হৈছে। আৰু নিৰ্দেশনাত উল্লেখ কৰা হৈছে যে জুলাই মাহৰ দৰমহা, মজুৰি, পেঞ্চন, সম্পৰ্কীয় বিল, চেক, দৰমহাৰ বহিৰ্ভূত লেনদেনসমূহ 1 জুলাইৰ পৰা যাতে যাৱতীয় পৰীক্ষাৰ মাজেৰে নিয়াৰিকৈ সম্পন্ন হয়। উদ্বেগজনক খবৰ, 24 ঘণ্টাত 52,000 আক্ৰান্ত, ভাৰতে চেহ পেলাব আমেৰিকা আৰু ব্ৰাজিলকো। বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈছে 52,123 লোক, আৰু এই সময়খিনিত মৃত্যু হোৱা লোকৰ সংখ্যা হৈছে 775। উল্লেখ যে দেশত কৰোনা আক্ৰান্ত মুঠ লোকৰ সংখ্যা বৃদ্ধি পাইছে 1,583,792। ইয়াৰে 10,20,000 লোক কৰোনামুক্ত হোৱাৰ লগতে 528,000 ৰোগী চিকিৎসাধীন হৈ আছে। আৰু দেশত কৰোনাৰ আক্ৰান্ত হৈ 34,968 ৰোগী ইতিমধ্যে মৃত্যু হৈছে। অৱশেষত চৰকাৰী গৃহ ত্যাগ কৰিলে কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে। কেন্দ্ৰীয় চৰকাৰে কংগ্ৰেছ নেত্ৰীগৰাকীক 1 আগষ্টলৈকে চৰকাৰী বাসগৃহটো খালী কৰাৰ সময়সীমা বান্ধি দিছিল। অন্যথা শ্ৰীমতী গান্ধীয়ে ঘৰটো থকাৰ বিনিময়ত ভাড়া বহন কৰিব লাগিব বুলিও নিৰ্দেশনা দিছিল কেন্দ্ৰীয় চৰকাৰে। অৱশেষত চৰকাৰে নিৰ্ধাৰণ কৰি দিয়া সময়সীমাৰ আগতে বৃহস্পতিবাৰে খালী কৰি দিলে দীৰ্ঘদিন ধৰি বাস কৰি থকা দিল্লীৰ লোধি অঞ্চলত থকা চৰকাৰী গৃহটো। উল্লেখ যে কংগ্ৰেছ নেত্ৰীগৰাকীয়ে মধ্য দিল্লীৰ নিজৰ ঘৰলৈ যোৱালৈকে গুৰগাঁৱৰ পেণ্ট হাউচত থাকিব বুলি জানিব পৰা গৈছে। দিল্লীবাসীৰ বাবে আহিছে ভাল খবৰ, কাৰণ প্ৰতি লিটাৰ ডিজেলৰ দাম কমিল 8 টকাকৈ। বৃহস্পতিবাৰে দিল্লী চৰকাৰে গ্ৰহণ কৰিলে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত। দিল্লীত পূৰ্বে ডিজেলত ধাৰ্য কৰা 30% ভেট হ্ৰাস কৰি 16.75% কৰে। আৰু উল্লেখ যে কেবিনেটৰ এই সিদ্ধান্তৰ পাছতে দিল্লীত 7.636 টকা অৰ্থাৎ 8.37 টকা দাম কমে ডিজেলৰ। আৰু বৃহস্পতিবাৰে পুৱাৰে সংবাদ মেলযোগে এই কথা ঘোষণা কৰে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। আৰু দিল্লীৰ অৰ্থব্যৱস্থা শক্তিশালী আৰু সাধাৰণ লোকসকলক মূল্য বৃদ্ধিৰ পৰা পৰিত্ৰাণ দিয়াই উদ্দেশ্যে এই সিদ্ধান্ত গ্ৰহণ কৰিছে দিল্লী চৰকাৰে। ৰাজ্যসভাৰ উপনিৰ্বাচনৰ দিন ঘোষণা। ৰাজ্যসভাত খালী হৈ থকা 2 আসনৰ উপনিৰ্বাচনৰ দিন ঘোষণা কৰিছে নিৰ্বাচনী আয়োগে। আৰু নিৰ্বাচনী আয়োগে 24 আগষ্টত নিৰ্বাচন অনুষ্ঠিত কৰাৰ কথা উল্লেখ কৰিছে। বেণীপ্ৰসাদ বৰ্মা আৰু বীৰেন্দ্ৰ কুমাৰ দেহাৱসানৰ পাছত খালী হৈ আছিল 2 আসন, আৰু এই আসন দুখনৰ কাৰ্যকাল হৈছে 2022 চনলৈকে। অৱশেষত স্থিতি স্পষ্ট কৰিলে আকাশবাণী গুৱাহাটী কেন্দ্ৰই। অসমীয়া ভাষাক এলাগি কৰা বা অসমীয়া আঞ্চলিক বাতৰি পৰিৱেশন বন্ধ কৰা ধৰণৰ কথা বতৰা চলিছিল ছ'চিয়েল মিডিয়াত। এতিয়া এই সকলোবোৰ কথা ভুৱা আৰু ভিত্তিহীন বুলি মন্তব্য কৰিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰই। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা জনোৱা হৈছে যে আঞ্চলিক বাতৰি বন্ধ নহয়। অসমীয়া ভাষাক এলাগি কৰা অথবা অসমীয়া যুৱক যুৱতীক ৰাজহুৱা মাধ্যমটোত কাম কৰাৰ পৰা বঞ্চিত কৰা ধৰণৰ কোনো সিদ্ধান্ত লোৱা নাই। শীঘ্ৰে অসমীয়া দক্ষ, নিপুণ আৰু মাতৃভাষা শুদ্ধকৈ কোৱা আৰু লিখিব পৰা যুৱক যুৱতী আকাশবাণী গুৱাহাটী কেন্দ্ৰত নিয়োজিত হ'ব। নিৰ্দিষ্ট অভিযোগ ভিত্তিত দিল্লীৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষই যোৱা 21 জুলাইত বদলি কৰিছে বাতৰি পৰিৱেশকজনক। উল্লেখ যে অল ইণ্ডিয়া ৰেডিঅ' কৰ্তৃপক্ষৰ প্ৰচাৰ ভাৰতীয়ে যোৱা 21 জুলাইত এক নিৰ্দেশ মৰ্মে প্ৰিয়ব্ৰত হাজৰিকাক বদলি কৰিছিল আন্দামান নিকোবৰলৈ। কিন্তু প্ৰিয়ব্ৰত হাজৰিকাই
এজন অসমীয়া বাতৰি পঢ়োতা হিচাপে অল ইণ্ডিয়া ৰেডিঅ' যোগদান কৰিছিল। আৰু তেনেস্থলত কিয় জনপ্ৰিয় বাতৰি পৰিৱেশকজনক আন্দামান নিকোবৰলৈ বদলি কৰা হৈছে সেই লৈ সৰব চৰ্চা চলিছিল ছ'চিয়েল মিডিয়াত। হাজৰিকাৰ বদলি পিছতে বহুতে অসমীয়া আঞ্চলিক বাতৰি বন্ধ কৰা বা অসমীয়া ভাষাক এলাগী কৰা ষড়যন্ত্ৰ বুলি অভিহিত কৰিছিল। আৰু অৱশেষত এই সকলোবোৰ বিতৰ্কৰ অৱসান ঘটাই স্পষ্টীকৰণ দিয়ে আকাশবাণী গুৱাহাটী কেন্দ্ৰই। ৰাজ্যত পুনৰ আৰম্ভ হৈছে কাৰ বিৰুদ্ধে প্ৰতিবাদ? কৰোণা ভয়াৱহতাৰ মাজতে বিৰোধীক ৰূপত প্ৰতিবাদ সাব্যস্ত হৈছে মৰাণ আৰু যোৰহাটত। কৃষক নেতা অখিল গগৈ মুক্তিৰ লগতে নাগৰিকত্ব সংশোধনী আইন 2019 বাতিলৰ দাবীত বৃহস্পতিবাৰে মৰাণত ৰূপায়ণ কৰা হয় এক সাংস্কৃতিক প্ৰতিবাদী কাৰ্যসূচী। কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত ৰূপায়ণ কৰা এই কাৰ্যসূচীত গীত মাত কবিতাৰে প্ৰতিবাদ। ইফালে দীৰ্ঘদিনৰ অন্তত যোৰহাটত পুনৰ আৰম্ভ হ'ল কা বিৰোধী প্ৰতিবাদ। কোভিড-19 পৰিস্থিতিৰ বাবে দীৰ্ঘদিন ধৰি শান্ত হৈ থকা পৰিৱেশ পুনৰ যেন উত্তাল হ'বলৈ ধৰিছে। সদৰ যোৰহাট জিলা ছাত্ৰ সন্থাৰ আহ্বান ক্ৰমে বৃহস্পতিবাৰে যোৰহাট নগৰত যোৰহাট আঞ্চলিক ছাত্ৰ সন্থা তথা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ 30টা জনগোষ্ঠীয় সংগঠনকে ধৰি কেইবাটাও সংগঠনৰ সহযোগত যোৰহাটৰ উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত কা বিৰোধিতা কৰি প্ৰতিবাদ সাব্যস্ত কৰা হয়। আইন সকলোৰ বাবে সমান আৰু এই কথা শেষতীয়াকৈ পুনৰ এবাৰ প্ৰমাণ হ'ল ছিংগাপুৰত। ছিংগাপুৰৰ প্ৰতিষ্ঠাপক লী কুৱান ইউৰ নাতি তথা বৰ্তমানৰ প্ৰধানমন্ত্ৰীৰ ভতিজা লী ছেগুৰ বিৰুদ্ধে আদালতৰ নিৰ্দেশ অৱমাননা কৰাৰ অপৰাধত $11,000 জৰিমনা বিহিছে। লগতে আদালতৰ ফালৰ পৰা নিৰ্দেশ দিয়া হৈছে যে যদিহে এই জৰিমনা এসপ্তাহৰ ভিতৰত পৰিশোধ নকৰে তেন্তে তেওঁক জেললৈ প্ৰেৰণ কৰা হ'ব। উল্লেখ যে 2017 লী ছেগুৱে দেশখনৰ ন্যায়িক ব্যৱস্থাৰ বিৰুদ্ধে এক ফেচবুক পোষ্ট কৰিছিল। তাৰ পাছতে তেওঁক আইনী জাননী প্ৰেৰণ কৰি আদালতত হাজি হোৱাৰ নিৰ্দেশ দিছিল যদিও তেওঁ উপস্থিত হোৱা নাছিল আদালতত। 10 মাহে নিযুক্তিৰ পৰা বঞ্চিত হৈছে বিদেশী ন্যায়াধীকৰণৰ বাবে নিৰ্বাচিত 16খন নিবনুৱা। 2019 বৰ্ষৰ 13 জুনত ওলোৱা বিজ্ঞাপনৰ ভিত্তিত নৱগঠিত 200খন বিদেশী ন্যায়াধীকৰণৰ বাবে 16খন নিৰ্বাচিত মেধাবী নিবনুৱা 10 মাহে নিযুক্তিৰ পৰা বঞ্চিত হৈ আছে। গুৱাহাটী প্ৰেছ ক্লাবত বৃহস্পতিবাৰে অনুষ্ঠিত এক সংবাদমেলত এই অভিযোগ বিদেশী ন্যায়াধীকৰণৰ বাবে নিৰ্বাচিত প্ৰাৰ্থী কুণাল ভৰালীৰ। আগত 10 দিনৰ ভিতৰত চৰকাৰৰ স্থিতি স্পষ্ট কৰিবলৈ আহ্বান জনাই নিৰ্বাচিত প্ৰাৰ্থী সুশান্ত ডেকাই। ইফালে সততে দুৰ্নীতি আৰু নিবনুৱা সমস্যা সমাধানৰ প্ৰতিশ্ৰুতি দি ক্ষমতালৈ অহা চৰকাৰখনে 10 মাহে কিয় 16খন নিবনুৱাক নিযুক্তি দিব পৰা নাই বুলিও প্ৰশ্ন কৰে। বিদেশী ন্যায়াধীকৰণৰ বাবে প্ৰয়োজনীয় সকলো কাম হৈ যোৱাৰ পিছতো কিহৰ বাবে আমাৰ নিযুক্তি ৰখাই থৈছে সেয়াও জানিব বিচাৰে। উল্লেখ যে বিজ্ঞাপনত উল্লেখ থকা অনুসৰি 1 বছৰৰ ভিতৰত এই 16 প্ৰাৰ্থীক নিযুক্তি নিদিলে প্ৰাৰ্থীসমূহৰ নিযুক্তিৰ ম্যাদ বাতিল হ'ব বুলি উল্লেখ কৰি কুণাল ভৰালীয়ে কয়, আমাৰ মেৰিট লিষ্ট ওলাইছিল 2019 চনৰ ছেপ্টেম্বৰৰ 19 তাৰিখে। যদিও আগন্তুক ছেপ্টেম্বৰ মাহলৈকে আমাক নিযুক্তি নিদিয়ে তেনেহ'লে চৰকাৰে এইখন ম্যাদৰ বাতিল কৰিব পাৰে। সেয়েহে আমাক আগন্তুক 10 দিনৰ ভিতৰত এই স্পষ্টীকৰণ দিয়ক যাতে আমাৰ 16 প্ৰাৰ্থী ভৱিষ্যত অন্ধকাৰলৈ গুচি নাযায়। ৰাম জন্মভূমিৰ পঞ্জীৰ পূজাৰীৰ লগতে 16গৰাকী আৰক্ষীৰ দেহত কোভিড পজিটিভ। 5 আগষ্ট তাৰিখে ভূমিপূজন হ'ব ৰাম মন্দিৰত। তাৰ বাবে ইতিমধ্যে সকলো ধৰণৰ ব্যৱস্থা প্ৰায় সমাপ্ত কৰিছে মন্দিৰ কৰ্তৃপক্ষই। কিন্তু শেহতীয়াকৈ এটা খবৰে সকলোকে যথেষ্ট চিন্তিত কৰি তুলিছে। ৰাম জন্মভূমি মন্দিৰৰ পূজাৰী প্ৰদীপ দাস আৰু ভিতৰৰ মন্দিৰৰ সুৰক্ষাৰ বাবে নিয়োজিত 16জন আৰক্ষীৰ দেহত ধৰা পৰিছে কৰোণা ভাইৰাছৰ উপস্থিতি। প্ৰদীপ দাস ৰাম জন্মভূমি মন্দিৰৰ মুখ্য পূজাৰী সত্যেন্দ্ৰ দাসৰ শিষ্য। 5 আগষ্টত ৰাম মন্দিৰৰ ভূমিপূজনত ভাগ লোৱাৰ কথা আছিল প্ৰদীপ দাসে। উল্লেখ যে বৰ্তমান সময়ত মন্দিৰত 4জন পূজাৰী আছে আৰু প্ৰদীপ দাস আছিল মুখ্য পূজাৰী।